মাজুলী অভিমুখী ফেরীত অঘটন। আরপিএল দিগারু নামৰ ফেৰীখনৰ পৰা পানীত পৰি যায় প্ৰায় 60 বছৰীয়া এজন লোক। আৰু ফেৰীখন 9:45 মিনিটত নিমাতী ঘাটৰ পৰা মাজুলীলৈ ৰাওনা হৈছিল। পানীত পৰা লোকজনে গাত এখন এৰি চাদৰ লৈ আছিল। পুনৰবাৰ জনাইছো, এটা ব্ৰেকিং নিউজ, মাজুলী অভিমুখী ফেৰীত অঘটন। আরপিএল দিগারু নামৰ ফেৰীখনৰ পৰা পানীত পৰি যায় প্ৰায় 60 বছৰীয়া এজন লোক। ফেৰীখন 9:45 মিনিটত নিমাতী ঘাটৰ পৰা মাজুলীলৈ ৰাওনা হৈছিল। পানীত পৰা লোকজনে গাত এখন এৰি চাদৰ লৈ আছিল। আমি দিগারু নামৰ ফেৰীখনত মাজুলী হেৰি পৰা আপোনাৰ নিমাতী ঘাটৰ পৰা কমলাবাৰীলৈ আহি আছিলোঁ। ঠিক 9:45 ফেৰীখন ওলাইছিলে তাৰ পৰা কমলাবাৰী অভিমুখে। আৰু ঠিক 20 মিনিটমান যোৱাৰ পিছতে আমি দেখা পাইছিলোঁ, মই ৰখি আছিলোঁ আগফালে, তেনেকুৱাতে দেখা পাইছিলোঁ যে মানুহ এজন পানীলৈ জাঁপ মাৰি দিছিলে। জাঁপ মৰাৰ পিছত আপোনাৰ প্ৰায় 4 মিনিটমান মানুহজন ওলাই আছিলে, কিন্তু জাহাজখন যিহেতু হঠাতে ঘূৰাব নোৱাৰে, তাৰ দেখা পোৱা গ'ল যে মানে এখন ঘূৰাই পেলাই পাই মানে ধৰি লওক মানুহজন সোমাই গৈছিলে। কেইবাবাৰো তেওঁ হাতখন ওপৰলৈ গৈছিলে, তেতিয়া আমি অনুভৱ কৰিছিলোঁ যে মানুহজন কিবা বিপদত পৰিছে বুলি। আৰু লগালগ আপোনাৰ ইনফৰ্ম কৰা হৈছিলে আপোনাৰ চালকসকলক, আৰু তেখেতলোকে খুব ক্ষিপ্ৰতাৰে ধৰি লওক ঘূৰাই পেলাই নাওখন লৈ গৈছিলে। কিন্তু তেওঁ সেই নাওখন গৈ পাই মানে ধৰি লওক সিমানখিনি সময় আমি পোৱা নাছিলোঁ, তেওঁ অলৰেডি আপোনাৰ ডুব গৈছিলে সেই সময়তে।